নমস্কাৰ মই পৰাগে মোৰ ইউটিউব চেনেল পৰাগজ্যোতি তেখেতৰ সকলোকে পুনৰবাৰ স্বাগতম তো বন্ধুসকল অতি ভাল খবৰ কিয়নো নশ আঠচল্লিছটা নতুন পদৰ মুকলি হৈছে আৰু এই পদকেইটাত অসমৰ সকলো ল'ৰা ছোৱালী এপ্লাই কৰিব পাৰিব তো যদিহে আপোনালোকে মেট্ৰিক পাছ কৰিছে তেতিয়াহ'লে মেট্ৰিক পাছ কৰিলে আপোনালোকে এই পোষ্টকেইটাত এপ্লাই কৰিব পাৰিব নশ আঠচল্লিছটা পদত তো কি পোষ্ট ওলাইছে আৰু লগতে এডুকেশ্যন কোৱালিফিকেশ্যন যিহেতু মেট্ৰিক পাছ আৰু লগতে কেটেগৰী ৱাইজত কোন কেটেগৰীত কিমান পোষ্টৰ সংখ্যা বয়স কিমানৰ পৰা কিমানৰ বয়সলৈকে ইয়াত এপ্লাই কৰিব পাৰিব সকলোবিলাক আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু লগতে কেতিয়াৰ পৰা ষ্টাৰ্টিং হ'ব অনলাইন তো সকলোবিলাক জনাম তো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই দিব ত' ভিডিঅ'টো ইষ্টাৰ্ট হোৱাৰ আগতে আপোনালোকক এটি অনুৰোধ এনেধৰণৰ সুন্দৰ সুন্দৰ ইনফৰ্মেশ্যন চাকৰি ইনফৰ্মেশ্যন পাবলৈ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল একুনটো প্ৰেছ কৰিব যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে অতি সহজে লাভ কৰিব পাৰে ত' বলক আজি আমি ভিডিঅ'টি আৰম্ভ কৰোঁ চাব পাৰে নৰ্থ ইষ্ট প'ষ্টেল চাৰ্কেল ৰিক্ৰুইটমেণ্ট টু টুৱেণ্টি সেই প'ষ্টৰ নাম আৰু ইয়াত প'ষ্ট বেলেগ বেলেগ পোষ্টৰ সংখ্যা আছে ত' চাব পাৰে নেম অফ প'ষ্ট তাত নেম অফ পোষ্টত দিয়া আছে ব্ৰাঞ্চ প'ষ্ট মাষ্টাৰ এচিষ্টেণ্ট ব্ৰাঞ্চ প'ষ্টমাষ্টাৰ তাৰপিছত ডাক ছেভক আছে ত' সেই সকলোবিলাক ট'টেল পোষ্টৰ সংখ্যা হৈছে নশ আঠচল্লিছটা পথ ত' চাব পাৰে আপোনালোকে ইয়াত কেটেগৰী ৱাইজত পোষ্টৰ সংখ্যা বেলেগ বেলেগ আছে ত' প্ৰথমে আছে ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কেণ্ডিডেটসকল যি আছে সেইসকলৰ কাৰণে পোষ্টৰ সংখ্যা হৈছে নাইণ্টি টুটা তাৰপাছত যিসকল অ' বি চি কেণ্ডিডেট সেইসকলৰ কাৰণে আছে থাৰ্টি ফাইভটা পোষ্ট তাৰপিছত পি ডাব্লিউ ডি এৰ কাৰণে দুটা আছে পি ডাব্লিউ ডি বি কেণ্ডিডেটৰ কাৰণে চাৰিটা পি ডাব্লিউ ডি চি অ'ৰ কাৰণে পাঁচটা আৰু পি ডাব্লিউ ডি ডি ইঅৰ কাৰণে এটা পোষ্ট আছে তাৰপিছত এছ এ যিসকল কেণ্ডিডেট সেইসকলৰ কাৰণে আছে এশটা প'ষ্ট আৰু এছ টি যিসকল আছে এছ টি কেণ্ডিডেটসকলৰ কাৰণে তিনিশ ঊনপঞ্চাছটা প'ষ্ট আছে থ্ৰী ফৰ্টি নাইনটা প'ষ্ট আৰু যিসকল আনৰিজাৰ্ভ আনৰিজাৰ্ভৰ বাবে তিনিশ ষাঠিটা প'ষ্ট আৰু ট'টেল এই গোটেইখিনি লগাই ট'টেল পোষ্টৰ সংখ্যা হৈছে আপোনাৰ নশ আঠচল্লিছটা তো নশ আঠচল্লিছটা পদত আপোনালোকে এপ্লাই কৰিব পাৰিব অসমৰ সকলো ল'ৰা ছোৱালীয়ে তাৰপিছত চাব পাৰে ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে আপোনালোকে যদি মেট্ৰিক পাছ কৰিছে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু মেথমেটিক্সত আপোনালোকে মাৰ্কছ পাব লাগিব মেথমেটিক্স থাকিব টি ক'ত ক্লাছ টেনত মেথমেটিক্স থাকেই কম্পালচৰি থাকে তো আপোনালোকে মেট্ৰিক পাছ কৰিলে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব তাৰপিছত দিয়া আছে এইজ লিমিট আপোনালোকে কিমান বয়সৰ পৰা কিমান বয়সলৈকে ইয়াত এপ্লাই কৰিব পাৰিব ত' চাব পাৰে বন্ধুসকল ইয়াত ওঠৰ বছৰৰ পৰা চল্লিছ বছৰলৈকে ইয়াত এপ্লাই কৰিব পাৰিব যদিহে আপোনালোকৰ ওঠৰ বছৰ হৈছে তেতিয়াহ'লে ওঠৰ বছৰৰ পৰা ফৰ্টি ইয়াৰ্চলৈকে চল্লিছ বছৰলৈকে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব যদিহে আপোনালোকে ইণ্টাৰেষ্ট হয় তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে যদিহে মেট্ৰিক পাছ হয় তাৰপিছত দি আছে এইডছ ৰিলেক্সেশ্যন দিয়া আছে কেটেগৰী ৱাইজত এইডছসমূহ ৰিলেক্সেশ্যন দিয়া আছে তো প্ৰথমে দি আছে এছ চি আৰু এছ টিৰ কাৰণে পাঁচ বছৰ ৰিলেক্সেশ্যন দিয়া আছে তাৰপিছত দি আছে অডা বেকৱাটৰ কাৰণে আছে তিনি বছৰ যিসকল অ' বি চি হয় তাৰপিছত ইকনমিকেলি উইকা ছেকশ্যনৰ বাবে কোনো কোনো ধৰণৰ ৰিলেক্সেশ্যন নাই তাৰপিছত পাৰ্চনেল উইথ ডিজএবিলিটি যিসকল পি ডাব্লিউ ডি কেণ্ডিডেট হয় সেইসকলৰ কাৰণে দহ বছৰ ৰিলেক্সেশ্যন আছে ত' এইখিনি আছিল তাৰপিছত পি ডাব্লিউ ডি যিসকল প্লাছ অ' বি চি হয় সেইসকলৰ কাৰণে তেৰ বছৰ এইড ৰিলেক্সেশ্যন আছে মানে কি যদি পি ডাব্লিউ ডি হয় আৰু সেই কেণ্ডিডেটজন যদি অ' বি চি কেণ্ডিডেট হয় তেতিয়াহ'লে সেইসকলৰ কাৰণে তেৰ বছৰ এইড ৰিলেক্সেশ্যন আছে তাৰপিছত দি আছে যিসকল পি ডাব্লিউ ডি এছ চি আৰু এছ টি হয় তেতিয়াহ'লে সেইসকলৰ কাৰণে পোন্ধৰ বছৰ ৰিলেক্সেশ্যন আছে মানে কি যিসকল পি ডাব্লিউ ডি ধৰি লওক এজন কেণ্ডিডেট সেই কেণ্ডিডেটজন ধৰি লওক এছ চি বা এছ টি হয় তেতিয়াহ'লে সেইসকলৰ কাৰণে পোন্ধৰ বছৰ এইজ ৰিলেক্সেশ্যন আছে তো আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব তো তাৰপিছত আছে এপ্লিকেশ্যন ফিজ ত' বন্ধুসকল কেটেগৰী ৱাইজত এপ্লিকেশ্যন ফিজটো বেলেগ বেলেগ দি আছে তো আপোনালোকে চাব পাৰে যিসকল আনৰিজাৰ্ভ আৰু অ' বি চি আৰু ইকন'মিকেলি উইকা চেকশ্যনৰ সেইসকলৰ কাৰণে এশ টকা ফিজ কাটিব লাগিব তাৰপিছত যিসকল এছ চি আৰু এছ টি লগতে পি ডাব্লিউ ডি কেণ্ডিডেট হয় সেইসকলে কোনো ধৰণৰ পে' কৰিব নালাগে তো আপোনালোকে ফিকৈ এপ্লাই কৰিব পাৰিব যিসকল আনৰিজাৰ্ভ আৰু অ' বি চি আৰু লগতে ইকন'মিকেলি উইকা ছেকশ্যনৰ কেণ্ডিডেট সেইসকলৰ কাৰণে এশ টকা ড্ৰাফ কাটিব লাগিব ত' হাউ টু এপ্লাই আপোনালোকে এপ্লাই কেনেকৈ কৰিব এপ্লাই কৰিবলৈ হ'লে আপোনালোকে কি কৰিব লাগিব অনলাইনযোগে এপ্লাই কৰিব লাগিব আপোনালোকে ইয়াত যি অফিচিয়েল ৱেবছাইট সেই অফিচিয়েল ৱেবছাইটতকৈ আপোনালোকে এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰা ষ্টাৰ্টিং ডেট হৈছে বাৰ নৱেম্বৰ পৰা এঘাৰ ডিচেম্বৰলৈকে ত' আপোনালোকে প্ৰায় এমাহ সময় দিছে ত' বাৰ নৱেম্বৰৰ পৰা এঘাৰ ডিচেম্বৰলৈকে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব তো এপ্লাই কৰিবলৈ কি কি লাগিব ইয়াত সকলোবিলাক দিয়া আছে তো আপোনালোকক যদি এইখিনি জনাই দিওঁ তেতিয়াহ'লে বহুত দীঘলীয়া হৈ পৰিব ভিডিঅ'টো তো ইমানেই আছিল আপোনালোকক জনোৱা যদি আপোনালোকে এই পষ্টটোত ইণ্টাৰেষ্ট হয় তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব যদি সেই মেট্ৰিক পাছ হৈছে তেতিয়াহ'লে মেট্ৰিক পাছ কৰিলে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব তো আজি ভিডিঅ'টো ইমান আছে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু যদি বন্ধুবৰ্গ আছে যিসকলে জনা হয় তেতিয়াহ'লে সেইসকলে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি মোৰ ইউটিউব চেনেলত নতুন হয় তেতিয়াহ'লে এনেধৰণৰ চাকৰি ইনফৰ্মেশ্যন সদায় লাভ কৰিবলৈ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকণটো ফেচ কৰিব তো আজিলৈ ইমানেই আছে নমস্কাৰ জয়াই অসম